কবিতা শিৰোনাম বহাগ তই উভতি আহ। কথা আৰু আবৃত্তি প্ৰাণজিৎ বৰান। বহাগ তই উভতি আহ। বহাগ তই যাবগৈ নেলাগে। বহাগ তই উভতি আহ। নগলা মুখনি তগৰ কেতেকী নাহৰ কপোৰ ধেমালি নাইকিয়া হৈছে এগাল। সিহঁত খেলিব ওলাইছিলে তই আকৌ যাবিগৈ। বহাগ জোপোহা আম গছৰ মাজেৰে কুলিয়ে যোজনাটি জুৰিছিলহে তোৰ যাবৰে হ'ল। আহঁতৰ তলত ৰমশিঙা খংশিঙা হাঁহিবলৈ লৈছিল তই যাবিগৈ। বহাগ আইতাতক তোলৈ থোৱা বিহুৱান তোক দিছিলহে পিন্ধিবলৈ নহলে। বহাগ তই উভতি আহ। বৰদৈ চিলাৰ সতে ৰং ধেমালি কৰি বসন্তৰ সতে নতুন কথা ৰচি আহা যে তই কত ভাগৰি। বহাগ তই যাবিগৈ। তই অহাৰ উমান পাই আয়ে লাৰু পিঠা বনাইছিল আৰু তই অহাৰ বাবে আমি আনন্দও পাইছিলো। বহাগ তই যাবগৈ নেলাগে। বহাগ তই উভতি আহ। বহাগ তই উভতি আহ। বহাগ উভতি আহ।